আৰু এই ড্ৰেছটো যে বহুত ধুনীয়া হয় মানে পিন্ধিলে সবেই সোধে কপা লৈছো কি কৰিছো আৰু বহুত সস্তাই হয় দামটো ইয়াৰ এই ইয়াৰিংছৰ কথা বহুতে সুধি আছিলে এইযোৰ হয় অকমান লং টাইপ হয় এইযোৰ এই ইয়াৰিংছটো বহুত ধুনীয়া হয় মানে লং হয় যে এখন দেখিবলৈ বহুত ধুনীয়া হয় মানে লাষ্ট টাইম ৰিল এটা বনাওঁতে আপোনালোক বহুতে মোক এই ফুলিযোৰৰ কথাই সুধি আছিলে ক'ৰ পৰা লৈছোঁ এইযোৰ মই এমেজনৰ পৰাই লোৱা হয় লিংকছখিনি ডেছক্ৰিপশ্যনতে আছে আপোনালোকে চাই ল'ব গৰমত পিন্ধিবলৈ মই এনেকুৱা কটনৰ ড্ৰেছ এটা লৈ ল'লোঁ বহুত ধুনীয়া হয় পিয়ৰ কটন হয় আৰু কালাৰটো মোৰ ইমান পচন্দ হ'ল ন আৰু এম্ব্ৰইডাৰী মানে এইখিনি এম্ব্ৰইডাৰী কৰা আছে মই পিন্ধি দেখাইছোঁ পিন্ধি কেনেকুৱা লাগিব আৰু এই য়েল্ল' কালাৰ ড্ৰেছটো পিন্ধোতে মই বহুত ধুনীয়া দেখিছোঁ আপোনালোকে কেনেকুৱা দেখিছে ক'ব লগতে যে বহুত কমফৰ্টেবল হয় মানে আৰু গৰমত ন ওৱান পিচ পিন্ধিবলৈ ভাল লাগে মানে অকল ফ্ৰক টাইপ কিবা এটা আৰু লগতে দীঘলো হয় কিছুমানে অকণমান চুটি পিন্ধিবলৈ বেয়া পায় ন তেতিয়াতো ফুল পূৰা ফুল দীঘল হয় সেইটো কাৰণে চিন্তা কৰিব দৰকাৰ নাই মানে আপুনি চুইজাৰ পিন্ধিছে ড্ৰেছে পিন্ধিছে কোনো ধৰিবই নোৱাৰিব মানে চ' কিনি চাব পাৰে যোনে ভাল পায় তাৰপিছত টপ এটা ল'লোঁ একদম লাইট ৱেইট হয় এইটো কালাৰটো ইমান ধুনীয়া লাগিলে ন সেইকাৰণে এইটো ল'লোঁ আৰু কাপোৰটো বহুত ধুনীয়া হয় মানে আৰু কমফৰ্টেবল হয় আৰু ষ্টাইলিছো লাগে মানে যিখিনি ছোৱালী হয় মানে মানে জিন্স পিন্ধি যিখিনি ভাল পায় তেওঁলোকে ল'ব পাৰে কমফৰ্টেবল প্লাছ ভাল হয় দেখিবলৈ লগতে দামটো বহুত ৰিজনেবল হয় এইটো আৰু এই টপটোও বহুত বেছি কমফৰ্টেবল মানে গৰমত পিন্ধি বহুত ভাল লাগিব একদম লাইট মেটেৰিয়েলৰ হয় আৰু পিন্ধোতেও লুকছটো মই নিজকে বহুত ভাল দেখিছোঁ মানে মই ভাল দেখিছোঁ কাৰণে কৈছোঁ আৰু দামটো বহুত সস্তা হয় সেইকাৰণে ভাল মানে বাজেট ফ্ৰেণ্ডলি হয় আৰু গৰমত অকণ কাপোৰ আমাক বেছিকৈও লাগে ন আৰু নেক্সট আৰু এটা ফুলিছিলে এইটো এইটো দেখিবলৈ বহুত ভাল লাগিছিলে এইটো এই ধৰণৰ হয় বেক চাইডটো এই ধৰণৰ অকণ ফেৰ আছে মই পিন্ধি দেখাইছোঁ আৰু এই টপটো পিন্ধাৰ পিছত এখেতে মোক জোকাই আছে যে পখিলা হৈ গ'লোঁ বোলে মই এই যিদিনখন হাত আছে অকণমান হেৰি টাইপ যে একদম পখিলা পখিলাকৈ জোকাই আছে কিন্তু কৈছে ভালো লাগিছে বুলি কৈছে ময়ো ভালেই দেখিছোঁ বাৰু কালাৰটো পাতলীয়া কালাৰ এটা নিউট টাইপ কালাৰ হয় যে বহুত ধুনীয়া হয় টপটো প্ৰথমতে দেখোঁতে মই ভাল লাগিব বুলি ভবা নাছিলোঁ কিন্তু পিন্ধি দিয়াৰ পাছতে দেখিছোঁ টপটো বহুত ধুনীয়া হয় আৰু ল'ব পাৰে বহুত ধুনীয়া হয় আৰু কিন্তু ইয়াৰ চাইজটো যে মিডিয়ামত মানে সৰু আহে মানে নৰ্মেল যিটো মিডিয়াম হয় তাতকৈ অকণমান সৰু আহিছে চাইজটো বহুতেই সৰু মানে স্মলৰ চাইজত আহিছে মিডিয়ামৰ চাইজটো আপোনালোকে বেছি বিয়া হৈ পেলাই বেছি তেল ফাটিছে তুমি আগত বিয়া হৈ গ'লা সেইকাৰণে সেইটো কোৱালিটিও আছে তোমাৰ তুমি এডভান্স হয় সোনকালে ৰিটায়াৰ চিটায়াৰ হৈ পেলাই আমি বাহিৰত ফুৰিব যাব পাৰিম যিহেতু গৰম আহি আছে ন গৰম নহয় মই লেগিংছ পিন্ধিবলৈ বহুত ভাল পাওঁ সেইকাৰণে এনেকুৱা ট্ৰাউজাৰ্ছবোৰ কিনি লওঁ এইটো পূৰা পিয়ৰ কটনৰ হয় খালি এটাই প্ৰব্লেম হ'ল ন এইটো লাৰ্জত আহিলে মোক লাৰ্জ চাইজৰ দৰকাৰ এইটো বহুত ডাঙৰ হয় আগতে হোৱাটো লাগিলে এটাই চাগে এতিয়া অকণ ৱেইটটো কমিলে যে সেইকাৰণে মোক মিডিয়াম লাগিব এতিয়া কিন্তু কাপোৰটো যে সাংঘাতিক মানে কোমল টাইপ হয় আৰু পূৰা মানে ভাল হয় মানে এইটো চব ওচৰৰ পৰা দেখাই দিছোঁ মই পিন্ধি নেদেখাওঁ এইটো কাৰণ এইটো ডাঙৰ হৈ যে মোলে কিন্তু ল'ব পাৰে মই মিডিয়াম চাইজটো এইটো এক্সচেঞ্জ কৰি লৈ ল'ম আৰু কালাৰটো বেইজ কালাৰৰ হয় আৰু বেইজ কালাৰ হোৱাৰ বাবে ন এইটো সকলো ধৰণৰ কাপোৰৰ লগতে গুচি যায় আৰু ইয়াৰ ইলাষ্টিক হয় এই ধৰণৰ ভাল হয় আৰু এইটো ৰাংগিতা ব্ৰেণ্ডৰ হয় যদি ল'ব বিচাৰে লিংকছখিনি মই ডেছক্ৰিপশ্যন দি দিওঁ আৰু ইয়াৰ দামটো যে বহুত কম হয় 500 টকা ওচৰা ওচৰি দামটো হয় আৰু কিবা অফাৰো চলি আছে এমেজনত চ' লিংকছখিনি মই ডেছক্ৰিপশ্যনত দি দিম তাত চেক কৰিলে পাব যদি ভাল পায় কিনিব পাৰে আৰু যদি ভাল নাপায় যদি পিছত কিনিব বিচাৰে এইটো কাৰ্ড কৰি থৈ দিব কাৰণ তেওঁলোকৰ কিবা চেল চলি আছে আৰু চেলত বস্তুখিনি সোনকালে পায় কিন্তু কেনেকুৱা লাগিলে প্লিজ কমেণ্টত জনাব যদি ভাল লাগিলে প্লিজ লাইক আৰু শ্বেয়াৰ কৰিব আৰু আমাৰ চেনেল যদি প্ৰথমবাৰৰ কাৰণে আহিছে ন চেনেলটো ছাবস্ক্ৰাইব কৰি দিব টাটা বাই বাই